বিকল্পটো পছন্দ কৰা টু কমপ্লিট দ্য সেন্টেন্সেছ বাক্যবিলাক সম্পূৰ্ণ কৰিবলৈ এই নম্বৰত দিয়া আছে দ্য পয়েট ৱাজ ইন ডিপ সৰো কবি গভীৰ দুখত আছিল এ প্ৰাউড মেন কেম এজন ধনী মানুহ আহিছিল এণ্ড হেল্পড হিম আৰু তেওঁক সহায় কৰিছিল বাই কিহৰ দ্বাৰা সহায় কৰিছিল তলত চাৰিটা অপশ্যন দিয়া আছে অপশ্যন চাৰিটাৰ পৰা আমি শুদ্ধ অপশ্যনটো বা বিকল্পটো বাছি উলিয়াব লাগে ইয়াত যিকেইটা অপশ্যন দিয়া আছে তাৰ ভিতৰত আমাৰ উত্তৰটো হ'ব অপশ্যন 3 গিভিং হিম গোল্ড বি নম্বৰত দিয়া আছে হোৱেন দ্য পয়েট লে ইন ৱান্ট এণ্ড গ্ৰিভ কবি যেতিয়া দুখ আৰু অভাৱত পৰিছিল দ্য ওৱান হু হেল্পড হিম ৱাজ তেতিয়া যিজনে তেওঁক সহায় কৰিছিল তেওঁ আছিল এ ৰিচ মেন এ পুৰ মেন এ প্ৰাউড মেন এ হলি মেন যি চাৰিটা অপশ্যন দিয়া আছে সেই অপশ্যন চাৰিটাৰ ভিতৰত আমাৰ উত্তৰটো হ'ব অপশ্যন 2 এ পুৰ মেন চি নম্বৰত দিয়া আছে দ্য পুৰ মেন গেভ দ্য পয়েট দুখীয়া মানুহজনে কবিক দিছিল এ কোল্ড লুক চিম্পেথি গোল্ড নট এ কাইণ্ড ৱাৰ্ড ইয়াত যিকেইটা অপশ্যন দিয়া আছে অপশ্যন কেইটাৰ ভিতৰত উত্তৰ হ'ব অপশ্যন 2 চিম্পেথি ডি নম্বৰত দিয়া আছে হোৱেন দ্য পয়েট সৰো পাষ্ট যেতিয়া কবিৰ দুখ দুৰ্গতি পাৰ হৈ গৈছিল হি ৱেণ্ট টু দ্য প্ৰাউড মেন এণ্ড তেওঁ ধনী মানুহজনৰ ওচৰলৈ গৈছিল এণ্ড গেভ হিম বেক দ্য গোল্ড তেওঁৰ সোণ বা টকা ঘূৰাই দিছিল ইগন'ৰ্ড হিম তেওঁ উপেক্ষা কৰিছিল ডিডণ্ট গিভ বেক দ্য গোল্ড তেওঁক সোণ ঘূৰাই দিয়া নাছিল হেল্প হিম তেওঁক সহায় কৰিছিল যি চাৰিটা অপশ্যন দিয়া আছে এই চাৰিটা অপশ্যনৰ ভিতৰত আমাৰ প্ৰথম অপশ্যনটো উত্তৰ হ'ব গেভ হিম বেক দ্য গোল্ড ই নম্বৰত দ্য পয়েট ৰেফাৰ্ছ টু চিম্পেথি এজ হেভেনলি বিকজ চিম্পেথি কবিয়ে চিম্পেথি বা সহানুভূতিক স্বৰ্গীয় বুলি কৈছে কাৰণ ইজ এ ফিলিং ফাউণ্ড ইন প্ৰাউড পিপল চিম্পেথি গৰ্বিত মানুহৰ ক্ষেত্ৰত পোৱা যায় অপশ্যন 2 ইজ ফাউণ্ড অনলি ইন ৰিচ পিপল কেৱল ধনী মানুহৰ ক্ষেত্ৰত পোৱা যায় ইজ এন অৰ্ডিনাৰী হিউমেন ফিলিং এটা সাধাৰণ মানৱীয় অনুভূতি ইজ এ ব্লেজিং ফ্ৰম গড ভগৱানৰ এক আশীৰ্বাদ যিকেইটা অপশ্যন দিয়া আছে এই অপশ্যন কেইটাৰ ভিতৰত আমাৰ 4 নম্বৰ অপশ্যনটো উত্তৰ হ'ব ইজ এ ব্লেজিং ফ্ৰম গড আহিছোঁ 2 নম্বৰ লৈ 2a দিয়া আছে হিয়াৰ আৰ সাম কোৱেশ্চনছ ইয়াত কেইটা প্ৰশ্ন দিয়া আছে টু হেল্প ইউ তোমাক সহায় কৰিবলৈ ফাইণ্ড আউট হাউ মাছ ইউ হেভ আণ্ডাৰষ্টুড দ্য পয়েম তুমি কবিতাটো কিমান দূৰ বুজি পাইছা সেইটো বিচাৰি উলিয়াবলৈ তোমাক এই প্ৰশ্নবিলাক কৰা হৈছে নাম্বাৰ 1 দিয়া আছে হাউ ডিড দ্য প্ৰাউড পাৰ্চন হেল্প দ্য পয়েট গৰ্বিত মানুহজন কেনেদৰে কবিক সহায় কৰিছিল হোৱেন দ্য পয়েট ৱাজ আনহেপি যেতিয়া কবি আনহেপি অসুখী আছিল এনচাৰ দ্য প্ৰাউড মেন হেল্প দ্য পয়েট প্ৰাউড মেনজনে কবিক সহায় কৰিছিল গিভিং হিম গোল্ড তেওঁক গোল্ড বা মানি দি পেলাই হোৱেন দ্য পয়েট ৱাজ আনহেপি যেতিয়া কবি অসুখী বা আনহেপি আছিল নাম্বাৰ 2 দিয়া আছে হোৱাট ডিড দ্য poor man do when he found the poet lying in pain and sadness দুখীয়া মানুহজনে কবিক কি কৰিছিল যেতিয়া কবিয়ে দুখত পৰি আছিল আনসাৰ when the poor man found যেতিয়া দুখীয়া মানুহজনে পাইছিল the poet lying in pain and sadness কবি দুখত পৰি আছে he bound his head তেওঁৰ মূৰ মালিচ কৰি দিছিল gave him food তেওঁক খাদ্য খাবলৈ দিছিল and took care of হিম আৰু তেওঁৰ যতন লৈছিল ডে এণ্ড নাইট দিন ৰাতিত অৰ্থাৎ দিন ৰাতিয়ে তেওঁৰ যতন লৈছিল 3 নম্বৰ হোৱাই ডাজ দ্য পয়েট থিংক দ্যাট কবিয়ে কিয় ভাবিছে যে হি কেণ্ট হেল্প দ্য পুৰ মেন বেক ইন দ্য ছেম ৱে তেওঁ দুখীয়া মানুহজনক সহায় কৰিব নোৱাৰিব একেদৰে এই কথাটো কবিয়ে কিয় ভাবিছে এনচাৰ দ্য পুৰ মেন টুক কেয়াৰ অফ দ্য পয়েট দুখীয়া মানুহজনে কবিৰ যতন লৈছিল ইন গেটিং টু বি ৰিলিভড ফ্ৰম পেইন এণ্ড চেডনেছ পেইন আৰু চেডনেছৰ পৰা যাতে আৰোগ্য লাভ কৰে তাৰ কাৰণে তেওঁ যতন লৈছিল একৰ্ডিং টু দ্য পয়েট কবিৰ মতে গোল্ড ইজ গ্ৰেটাৰ গোল্ড বা মানি ডাঙৰ বাট চিম্পেথি ইজ হেভেনলি কিন্তু চিম্পেথি বা সহানুভূতি স্বৰ্গীয় এণ্ড হেভেনলি চিম্পেথি কেনট বি পেড বেক আৰু স্বৰ্গীয় সহানুভূতি কেতিয়াও ঘূৰাই দিব নোৱাৰি 4 নম্বৰত দিয়া আছে হোৱাই ইজ দ্য পুৱৰ মেনছ হেল্প গ্ৰেটাৰ দেন গোল্ড দুখীয়া মানুহজনৰ সহায় কিয় সোণতকৈ বেছি মূল্যৱান দ্য পুৱৰ মেনছ ৱে অফ হেল্প ইজ ফুল অফ হেভেনলি চিম্পেথি দুখীয়া মানুহজনৰ সহায়ৰ পন্থাটো সম্পূৰ্ণৰূপে স্বৰ্গীয় সহানুভূতি দ্য প্ৰাউড মেনছ হেল্প ৱাজ এ চৰ্ট অফ এক্সপ্ৰেছন
টু শ্ব' দ্য পাৱাৰ অফ হিজ ৱেল্থ আৰু প্ৰাউড মেনজনৰ সহায়ৰ পন্থাটো আছিল কেৱল সম্পদৰ ক্ষমতা দেখুওৱাটো। হিজ হেল্প হেড ন' চিম্পেথি, তেওঁৰ সহায়ত কোনো সহানুভূতি নাছিল। এজ দ্য পুৱৰ মেনছ হেল্প ইজ হেভেনলি, যিহেতু দুখীয়া মানুহজনৰ সহায় স্বৰ্গীয়, চ' ইট ইজ গ্ৰেটাৰ দেন গ'ল্ড অৰ মানি, গতিকে এইটো সোণ বা টকাতকৈ বহুত বেছি মূল্যৱান। 5 নম্বৰত দিয়া আছে গ'ল্ড ইজ গ্ৰেট, সোণ ডাঙৰ, বহুত দামী, বাট গ্ৰেটাৰ ফাৰ ইজ হেভেনলি চিম্পেথি, কিন্তু চিম্পেথি বা সহানুভূতি স্বৰ্গীয় আৰু ই সোণতকৈ বেছি মূল্যৱান। হোৱাই ডাজ দ্য পয়েট থিংক চ', কবিয়ে এইদৰে কিয় ভাবিছে? এনচাৰ, গ'ল্ড ইজ আৰ্থলি, সোণ পাৰ্থিৱ, এণ্ড এক্সচেঞ্জেবল আৰু বিনিময়যোগ্য। বাট চিম্পেথি ইজ হেভেনলি, কিন্তু চিম্পেথি বা সহানুভূতি স্বৰ্গীয়, এণ্ড এ ব্লেছিং ফ্ৰম গড, আৰু ঈশ্বৰৰ এক দান। ইট কুড নট বি ৰিপেইড, ইয়াক ঘূৰাইও দিব নোৱাৰি। দেয়াৰ ফৰ দ্য পয়েট থিংকছ চ', আৰু যাৰ কাৰণে কবিয়ে তেনেদৰে ভাবিছে। 2B নম্বৰ লৈ আহিছোঁ। ফাইণ্ড ইন দ্য পয়েম লাইনছ, কবিতাৰ শাৰীত বিচাৰি উলিওৱা ডেট মেচ দ্য মিনিং অফ দ্য ফলোয়িং চেণ্টেন্সেছ, যিবিলাক তলত দিয়া বাক্যবোৰৰ লগত মিল থাকিব। অৰ্থাৎ কবিতাৰ শাৰীৰ পৰা তলত দিয়া বাক্যবোৰৰ লগত মিল থকা শাৰীবিলাক লিখা। নাম্বাৰ 1, আই ৱাজ ছেড এণ্ড ভেৰি আনহেপি। এনচাৰ, আই লে ইন চৰো ডিপ ডিষ্ট্ৰেছড। 2 নম্বৰত দি আছে আই ৱাজ ইন নিড এণ্ড ৱাজ ছেড এণ্ড হাৰ্ট। এনচাৰ, আই লে ইন ৱান্ট এণ্ড গ্ৰিফ এণ্ড পেইন। 3 নম্বৰ, হি ফেড মি এণ্ড টুক কেয়াৰ অফ মি। এনচাৰ, হি বাউণ্ড মাই হাৰ্ট, হি গেভ মি ব্ৰেড, হি ৱাছড মি নাইট এণ্ড ডে। 4 নম্বৰত গ'ল্ড ইজ ভেলুৱেবল বাট চিম্পেথি ইজ ফাৰ মোৰ ভেলুৱেবল। এনচাৰ, গ'ল্ড ইজ গ্ৰেট বাট গ্ৰেটাৰ ফাৰ ইজ হেভেনলি চিম্পেথি। আহিছোঁ টু চি লৈ। মেক চেণ্টেন্সেছ উইথ দ্য ফলোয়িং ফ্ৰেছেছ, তলত দিয়া বাক্যাংশবোৰে দি বাক্য ৰচনা কৰা। লুকছ ৱেয়াৰ কোল্ড, হিজ লুকছ ৱেয়াৰ কোল্ড টু মি। Number 2, night and day, he comes our home night and day. 3, pay him back, I cannot pay him back his sympathy. আহিছোঁ 3 নম্বৰলৈ। Below are some lines from the poem, তলত কবিতাৰ পৰা কিছুমান শাৰী উল্লেখ কৰি দিয়া হৈছে। With some words underlined, যিবিলাকত কিছুমান শব্দ আণ্ডাৰলাইন কৰি দিয়া হৈছে। Choose the correct meaning of the words, শব্দটোৰ শুদ্ধ মিনিং বিচাৰি উলিওৱা। From the options given in brackets, ব্ৰেকেটত দিয়া বিকল্পবিলাকৰ পৰা শুদ্ধ অপশ্যনটো বা বিকল্পটো বাছি উলিওৱা। এই নম্বৰত দিয়া আছে আই লে ইন চৰো ডিপ ডিষ্ট্ৰেছড, ইয়াৰ উত্তৰত দিয়া আছে টায়াৰ্ড, আনহেপি এণ্ড এংগ্ৰি। টায়াৰ্ড মানে ক্লান্ত, আনহেপি মানে অসুখী, এংগ্ৰি মানে খঙাল। ইয়াৰ উত্তৰ হ'ব আনহেপি। বি নম্বৰত দিয়া আছে হি গেভ মি গোল্ড, গোল্ডৰ তলত আষ্টনা আছে আৰু ইয়াৰ 3টা মিনিং দিয়া আছে মানি, জুৱেলাৰী, শ্বিটছ। এনচাৰ মানি। চি নম্বৰ এণ্ড ব্লেছড হিজ চেৰিটি, অপশ্যন 3টা মানি, কাইণ্ড হেল্প, প্ৰাইড। এনচাৰ কাইণ্ড হেল্প। ডি নম্বৰ এ পুৱৰ মেন পাষ্ট মাই ৱে, এনচাৰ দিয়া আছে টু মুভ পাষ্ট ষ্টপড মি। এনচাৰ টু মুভ পাষ্ট। ই নম্বৰ ইজ হেভেনলি চিম্পেথি। এনচাৰ 3টাৰ অপশ্যন দিয়া আছে চেলফিছনেছ, গডলি গুডনেছ আৰু প্ৰাইড। ইয়াৰ পৰা আমাৰ উত্তৰ হ'ব গডলি গুডনেছ। এফ নম্বৰ গ্ৰেটাৰ ফাৰ ইজ হেভেনলি চিম্পেথি। এনচাৰ দিয়া ফিলিং অফ বিং চৰি এট এনাদাৰ চেডনেছ, আনৰ দুখত দুখী হোৱা। দ্য ফিলিং অফ পেইন, দুখৰ অনুভূতি। এ ছুপাৰিয়ৰ ফিলিং, এক উচ্চ পৰ্যায়ৰ অনুভূতি। ইয়াৰ পৰা আমাৰ উত্তৰটো হ'ব দ্য ফিলিং অফ বিং চৰি এট এনাদাৰ্ছ চেডনেছ, আনৰ দুখত দুখী হোৱা। আহিছোঁ 4 নম্বৰলৈ। 4 নম্বৰত দিয়া আছে লেটছ হেভ ফান উইথ ৱাৰ্ডছ, আমি ৱাৰ্ডৰ লগত অলপ ধেমালি কৰোঁ বা খেল খেলোঁ। দ্য জাম্বেল ৱাৰ্ডছ বিলো হেভ বিন টেকেন ফ্ৰম দ্য পয়েম, জাম্বেল ৱাৰ্ড অৰ্থাৎ উল্টা ফাল্টাকৈ দিয়া ৱাৰ্ডবিলাক কিছুমান কবিতাৰ পৰা লোৱা হৈছে। স্পেল দ্য ৱাৰ্ডছ কাৰেক্টলি, শব্দবিলাক শুদ্ধভাৱে উচ্চাৰণ কৰা। লিষ্ট দেয়াৰ এণ্টোনাইমছ ইফ এনি এলং চাইড, সিহঁতৰ এণ্টোনাইম বা বিপৰীত শব্দবিলাকো অন্তৰ্ভুক্ত কৰা। মেনশ্যন ৱেদাৰ দ্য ৱাৰ্ডছ আৰ নাউন অৰ এডজেক্টিভ, লগতে শব্দবিলাক নাউন হয় নে এডজেক্টিভ হয় সেইটো উল্লেখ কৰিবা। ওৱান হেজ বিন ডান ফৰ ইউ, এটা তোমালোকৰ কাৰণে কৰি দিয়া হৈছে।
যেনেকুৱা জাম্বেল ৱাৰ্ডছত লিখিছে WSOROR ইয়াৰ কাৰেক্ট ৱাৰ্ডটো হ'ল ইয়াৰ এণ্টোনাইম হ'ল জয় অৰ্থাৎ বিপৰীত শব্দ বুজোৱা শব্দটো হ'ল জয় আৰু এই শব্দটো হ'ল নাউন একেদৰে তলত দিছে YMSAPYTH ইয়াৰ কাৰেক্ট ৱাৰ্ডটো হ'ব sympathy এণ্টোনাইমটো হ'ব এপাথি আৰু এই ৱাৰ্ডটো হ'ব নাউন তাৰপিছত দি আছে DKIYNL ইয়াৰ কাৰেক্ট ৱাৰ্ডটো হ'ব কাইণ্ডলি ইয়াৰ এণ্টোনাইম বা বিপৰীত শব্দ বুজোৱা শব্দটো হ'ব আনকাইণ্ডলি আৰু এইটো এডজেক্টিভ ৱাৰ্ড তাৰপিছত দি আছে IFEGR ইয়াৰ শুদ্ধ শব্দটো হ'ব গ্ৰীফ ইয়াৰ বিপৰীত শব্দটো হ'ব জয় আৰু এইটো হ'ল নাউন একেদৰে RDUPO ইয়াৰ শুদ্ধ শব্দটো হ'ব প্ৰাউড ইয়াৰ এণ্টোনাইমটো হ'ব এছেম্ড আৰু এইটো হ'ল এডজেক্টিভ তাৰপিছত দি আছে YCAHIRT ইয়াৰ শুদ্ধ শব্দটো হ'ব চেৰিটি ইয়াৰ বিপৰীত শব্দটো হ'ব মিননেছ আৰু এইটো হ'ল নাউন তাৰপিছত দি আছে LCOD ইয়াৰ শুদ্ধ শব্দটো হ'ব কোল্ড ইয়াৰ বিপৰীত শব্দটো হ'ব হট আৰু এইটো এডজেক্টিভ আহিছো 5 নম্বৰলৈকে 5 নম্বৰত দি আছে এজ ইউ নো তোমালোকে জানা দ্য লাইনছ অফ এ পয়েম কবিতাৰ শাৰীবোৰ আৰ নট অলৱেজ ৰিটেন সদায় লিখা নহয় লাইক প্ৰোজ গদ্যৰ দৰে সদায় লিখা নহয় হিয়াৰ আৰ সাম অফ দ্য মেইন আইডিয়াজ অফ দ্য লাইনছ অফ দ্য পয়েম ইয়াত কবিতাৰ মেইন বা আসল কিছুমান ধাৰণা দিয়া হৈছে বাট ইন এ জাম্বেলড অৰ্ডাৰ কিন্তু হেতু জাম্বেলড অৰ্ডাৰত দিয়া হৈছে উল্টা পাল্টাকৈ দিয়া হৈছে ৰিয়াৰেঞ্জ ইচ সেট অফ ওয়ার্ডস শব্দৰ প্ৰতিটো সেট তোমালোকে নতুনকৈ সজোৱা টু গেট এ কমপ্লিট সেন্টেন্স এটা সম্পূৰ্ণ বাক্য পাবলৈ ৰিমেম্বাৰ টু ষ্টাৰ্ট দ্য সেন্টেন্স উইথ এ কেপিটেল লেটাৰ মনত ৰাখিবা বাক্যটো এটা কেপিটেল লেটাৰ দি আৰম্ভ কৰিবা এণ্ড ইণ্ড ইট আৰু এইটো সমাপ্ত কৰিবা উইথ এ ফুল ষ্টপ আৰু এটা ফুল ষ্টপ দি সমাপ্ত কৰিবা এ নম্বৰত দি আছে ডিপ ডিষ্ট্ৰেছড ৱাজ হি প্ৰোজ আকাৰত লিখিলে হ'ব হি ৱাজ ডিপলি ডিষ্ট্ৰেছড তাৰপিছত দি আছে বি নম্বৰত হাৰ্ট এ প্ৰাউড মেন অফ হিজ গ্ৰীফ ইয়াৰ উত্তৰটো হ'ব এ প্ৰাউড মেন হাৰ্ট অফ হিজ গ্ৰীফ চি নম্বৰত দি আছে লুকছ কোল্ড ৱেয়াৰ হিজ এনচাৰ হ'ব হিজ লুকছ ৱেয়াৰ কোল্ড ডি নম্বৰত দি আছে ডিডন্ট অফাৰ হি এ কাইণ্ডলি word answer he didn't offer a kindly word e numberot the gold him back paid to he answer he paid the gold back to him f numberot even thanked him I answer I even thanked him g number gave him bread the poor man and him looked after answer the poor man looked after him and gave him bread h number then the poor man's each gold greater sympathy the poor man's sympathy is greater than gold আহিছো 6 নম্বৰলৈকে 6 নম্বৰত দিয়া আছে read the paragraph তলৰ প্যাৰাগ্ৰাফ বা দফাবিলাক পঢ়া এণ্ড দেন আৰু তাৰপিছত মেচ দেম সেইবিলাক মিলোৱা টু দ্য এপ্ৰপ্ৰিয়েট ষ্টাঞ্জাছ অফ দ্য পয়েম কবিতাটোৰ শুদ্ধ ষ্টাঞ্জা বা দফাৰ লগত এইবিলাক মিলোৱা মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই দফা হিচাপে ইয়াৰ এনচাৰবিলাক দি দিছোঁ তোমালোকে বহীত লিখি লৈ প্ৰথম দফাৰ এনচাৰ হ'ব আই লে ইন ৱান্ট এণ্ড গ্ৰীফ এণ্ড পেইন এ পুৰ মেন পাষ্ট মাই ৱে হি বাউণ্ড মাই হেড হি গেভ মি ব্ৰেড He watched me night and day. আৰু 2 নম্বৰ দফাৰ উত্তৰ হ'ব my sorrow past. I paid him back the gold he gave to me. Then stood erect and spoke my thanks and blessed his charity. 3 নম্বৰ দফাৰ উত্তৰ হ'ব I lay in sorrow deep distressed. My grief a proud man heart. His looks were cold. He gave me gold but not a kindly word. আৰু লাষ্ট দফাটোৰ উত্তৰ হ'ব হাউ শ্যাল আই পে হিম বেক এগেইন ফৰ অল হি ডিড টু মি অ' গোল্ড ইজ গ্ৰেট বাট গ্ৰেটাৰ ফাৰ ইজ হেভেনলি চিম্পেথি আহিছোঁ 7A নম্বৰলৈকে লুক আপ দ্য ডিকশ্যনাৰী টু ফাইণ্ড আউট হোৱাট ইজ মিন্ট বাই দ্য ৱাৰ্ড ভেলুজ
ডিকশ্যনাৰী বা অভিধানত ভেলুজ শব্দটোৰ মিনিং তোমালোকক বিচাৰি উলিয়াব দিছে ভেলুজ মিন্স ৰেসপেক্ট সন্মান অনাৰ অথবা এপ্ৰিচিয়েশ্যন বা প্ৰশংসা 7বিত দিয়া আছে ডিসকাস হোৱাট ইজ মিন্ট বাই দ্য টাৰ্ম হিউম্যান ভেলুজ হিউম্যান ভেলুজ বা মানৱীয় গুণাগুণ মানে তুমি কি বুজোৱা সেইটো আলোচনা কৰা And human values are the virtues. Human values বোৰ হয় মানৱীয় গুণাগুণ that guide us যিটো আমাক আগুৱাই লৈ যায় to take into account the human element when we interact with other human beings. যেতিয়া আমি আন মানুহৰ লগত কথা বতৰা পাতো তেতিয়া যি গুণবোৰে আমাক আগুৱাই লৈ যায় আমাক পথ প্ৰদৰ্শন কৰি দিয়ে সেইবিলাকেই হ'ল human values. আইছো 7C লৈ মেক এ লিষ্ট অফ ডিফারেন্ট টাইপ অফ হিউম্যান ভেলুজ হিউম্যান ভেলুবিলাকৰ এটা তালিকা তৈয়াৰ কৰা টেকিং দ্য হেল্প অফ দ্য ডিকশ্যনাৰী অভিধানৰ সহায় লৈ ৰাইট দ্য মিনিং অফ ইচ অফ দ্য হিউম্যান ভেলুজ প্ৰতিটো হিউম্যান ভেলুজৰ তোমালোকে মিনিং লিখিবা অৰ্থ লিখিবা ইউ হ্যাভ লিস্টেড যিবিলাক তুমি তালিকা কৰিবা অলসো ৰাইট এট লিষ্ট ওৱান সাইনোনাইমছ এণ্ড এণ্টোনাইমছ ফৰ ইজ হিউম্যান ভেলুজ ইউ হ্যাভ সেলেক্টেড আৰু কমসে কম এটাকৈ বিপৰীত শব্দ আৰু সমাৰ্থক শব্দ সেই শব্দবিলাকৰ লিখিবা যিবিলাক শব্দ তুমি লিখিবা ওৱান এক্সাম্পল হেজ বিন ৱাৰ্কড আউট ফৰ ইউ এটা উদাহৰণ তোমালোকৰ কাৰণে কৰি দিয়া হৈছে যেনেকুৱা হিউম্যান ভেলুজৰ নাম দিছে কাইণ্ডনেছ মিনিং দিছে দ্য কোৱালিটি অফ বিং কাইণ্ড জেণ্টেল ফ্ৰেণ্ডলি এণ্ড জেনাৰাছ সাইনোনাম দিছে কেয়াৰ অৰ কনচাৰ্ন এণ্টোনাইম আনকাইণ্ডনেছ একেদৰে আমি আন কিছুমান লিখিব পাৰোঁ যেনেকৈ মিনিং এফেকশ্যন সাইনোনাইম বিলাভেড এণ্টোনাইম হ্যাট সেকেন্ড ব্রাদারহুড দ্য কিনশিপ রিলেশন বিটুইন এ মেল অফস্প্রিং এণ্ড সিবলিংস সাইনোনাইমছ ফ্ৰাটাৰ্নিটি আৰু এণ্টোনাইম হ'ল সেপাৰেশ্যন তাৰপিছত আহিছোঁ ৰেসপেক্ট এন এক্ট অফ ৰেসপেক্ট সন্মান জনোৱা ইয়াৰ সমাৰ্থক সাইনোনাইম হ'ল ইষ্টিম আৰু এণ্টোনাইম হ'ল ডিছৰেসপেক্ট তাৰপিছত অনেষ্টি ৰাইটিয়াছনেছ ইয়াৰ সাইনোনাইম অনেষ্টনেছ আৰু এণ্টোনাইম ডিছঅনেষ্টি তাৰপিছত চিনচিয়াৰিটি এষ্ট্ৰেইটনেছ ইয়াৰ আৰ্নেষ্টনেছ আৰু ইয়াৰ এণ্টোনাইম ফ্ৰিভলিটি তাৰপিছত টলাৰেঞ্চ এক্ট অফ ইণ্ডুৰেঞ্চ সাইনোনাইম এলাউন্স আৰু এণ্টোনাইমছ ইনটলাৰেঞ্চ আইছো 8 নম্বৰলৈকে 8 নম্বৰত দিয়া আছে ইন গ্ৰুপ হিচাপে টাৰ্ণ দ্য থিম অফ দ্য পয়েম চিম্পেথি ইনটু এ ষ্টৰী চিম্পেথি কবিতাটোৰ মূল ভাৱাৰ্থখিনি এটা ষ্টৰী বা গল্প হিচাপে লিখা ইউ কেন ৰাইট এবাউট 4 মেন ইন এ ভিলেজ তুমি লিখিব পাৰা যে এখন গাঁৱত 4জন মানুহ আছে ওৱান হু ইজ ভেৰি ৰিচ এজন বৰ ধনী ওৱান হু ইজ ভেৰি পুৱৰ এজন খুব দুখীয়া এণ্ড টু হু আৰ নাইদাৰ টু ৰিচ নৰ টুপুৱৰ আৰু দুজন একেবাৰে ধনীও নহয় একেবাৰে দুখীয়াও নহয় হিন্স ওৱান মেন ফেল ইনটু ডিপ ডিষ্ট্ৰেছ এজন মানুহ বৰ দুখত পৰিছিল এপ্ৰ'চড এ ৰিচ এজন ধনী মানুহ আগবাঢ়ি আহিছিল ৰিচ মেন গেপ মানি ধনী মানুহজনে তেওঁক টকা দিছিল হি ৰিপেইড দ্য ৰিচ মেনছ মানি তেওঁ ধনী মানুহজনৰ টকা ঘূৰাই দিছিল হুৱেন হি ৰিকভাৰ্ড ফ্ৰম হিজ প্ৰব্লেমছ যেতিয়া তেওঁ সমস্যাৰ পৰা আৰোগ্য লাভ কৰিছিল তাৰপিছত লেটাৰ হি ফেল ছিক তাৰপিছত তেওঁ বেমাৰত পৰিছিল was nursed back to health by a poor man এজন দুখীয়া মানুহে তেওঁক শুশ্ৰূষা কৰিছিল আৰু কনক্লুশন সামৰণি লিখিব লাগে এনসাৰ once there lived 4 men in a village এসময়ত এটা গাঁৱত 4জন মানুহ আছিল বাস কৰিছিল among them there was a rich man তাৰ ভিতৰত এজন ধনী মানুহ আছিল and a very poor man আৰু এজন বৰ দুখীয়া মানুহ আছিল Once the very poor man fell into deep এসময়ত দুখীয়া মানুহজন বৰ দুখত পৰিছিল he had suffered from illness তেওঁ বেমাৰত ভুগিছিল but he had no money to be treated কিন্তু তেওঁৰ পইচা নাছিল চিকিৎসা কৰিবলৈ the rich man heard that ধনী মানুহজনে সেইটো শুনিছিল and gave him money to be treated আৰু তেওঁক